নমস্কাৰ, মই নৱজ্যোতি কলিতাই আন এটি খবৰ আপোনালোকক দিব ওলাইছোঁ। আপোনাৰ কষ্ট উপাৰ্জিত ধনখিনি বেংকত কিমান সুৰক্ষিত, এই প্ৰতিবেদনটো দেখাৰ পিছত আপুনি ভাবিবলৈ বাধ্য হ'ব। কিয়নো হাইলাকান্দিত অসম গ্ৰামীণ বিকাশ বেংকৰ মেনেজাৰে টকা লৈ উধাও হয়। তাৰ ফলস্বৰূপে যাৰ বেংকৰ একাউণ্ট আছিল তেখেতে এতিয়া হাইলাকান্দিৰ আইনী প্ৰক্ৰিয়াৰ যুঁজত নামিবলৈ বাধ্য হৈছে। আহকচোন চাওঁ আমাৰ এক বিশেষ প্ৰতিবেদন। অসম গ্ৰামীণ বিকাশ বেংকৰ গ্ৰাহকৰ একাউণ্টৰ পৰা ধন উলিয়াই পলায়ল মেনেজাৰ। হাইলাকান্দি আদালতত গছৰ ৰুজু। গ্ৰাহক একাউণ্টৰ পৰা লক্ষাধিক টকালৈ অন্তৰ্ধান এজন বেংক মেনেজাৰ। অসম গ্ৰামীণ বিকাশ বেংকৰ আগালপুৰ শাখাত সংঘটিত এই নাভূত নাচুত ঘটনা। ঘটনাটোক লৈ ইতিমধ্যে হাইলাকান্দিৰ চি জে এম আদালতত গছৰ ৰুজু হৈছে। আগালপুৰ বদনগৰ গাঁৱত মমতাজ বেগম লস্কৰ নামৰ এগৰাকী মহিলাই অভিযোগ, যোৱা ডিচেম্বৰ মাহত তেওঁৰ বেংকত থকা পাছবুকটো আপডেট কৰিবলৈ আগালপুৰ শাখাত যাওঁতেই নিজৰ একাউণ্টৰ পৰা 4টাকৈ কিস্তি 160,000 টকা বিভিন্ন তাৰিখত উলিয়াই লোৱাৰ বিষয়টো তেখেতৰ চকুত পৰে। তেতিয়াই তেওঁ মেনেজাৰৰ পৰা জানিব বিচাৰিলে কত কেনেকৈ উলিয়াই লৈ গ'ল একাউণ্টৰ পৰা ইমান টকা। তেতিয়া বেংকৰ মেনেজাৰে দিব পৰা নাছিল কোনো সৎ উত্তৰ। পিছত 3 জানুৱাৰীত একাউণ্ট হোল্ডাৰ মমতাজ বেগ লস্কৰ আৰু তেখেতৰ স্বামী শ্বহীদুল আলম লস্কৰে মিলি বেংক মেনেজাৰৰ বিৰুদ্ধে ভুৱা স্বাক্ষৰেৰে 160,000 টকা বিভিন্ন সময়ত একাউণ্টৰ পৰা উলিয়াই আত্মসাত কৰাৰ অভিযোগ উত্থাপন কৰি হাইলাকান্দিৰ চি জে এম আদালতত তৰিলে গছৰ। আনহাতে সংবাদ মাধ্যমৰ আগত সম্পূৰ্ণ বিষয়টো অস্বীকাৰ কৰি ওলোটাকৈ গ্ৰাহকজনে মিছা কথা কৈছে বুলি চতুৰ বেংক মেনেজাৰজনে জনায়। 100% সিনিয়রিটি আমি অনেস্টি মেইনটেইন করি আমরা ব্যাংকিং করতেছি এবং আমরা সিস্টেমের মাধ্যমে আমরা টাকা দিতেছি। তান চেক অ্যাকাউন্ট আছে, চেক অ্যাকাউন্ট থেকে অটোমেটিক্যালি তাই বেয়ারার অ্যাকাউন্ট থেকে উইথড্র করছে না, চেক অ্যাকাউন্ট থেকে উইথড্র করছে এবং চেক অ্যাকাউন্টগুলো আমরা পুরো ভেরিফাই করে দিচ্ছি যে পুরো ঠিক আছে এবং তার চেক বই যেটা নিছে এটার সিগনেচার আমরা মিলাইয়া দিচ্ছি যে এটা থেকে তার চেক বই যেটা ইস্যু করা হয়েছে এটাও তাই নিছে এবং উইথড্রল যেটাই নিছে চেক দিয়ে যেটাই নিছে এটাই নো এতিয়া প্ৰশ্ন হ'ল কোন সঁচা কোন মিছা। যদি সঁচাকৈ বেংক মেনেজাৰজনে লস্কৰ উপাধিৰ মহিলাগৰাকী কোৱাৰ ধৰণে বেংকৰ পৰা ধন হৰলুকি কৰিছে তেতিয়াহ'লে আপোনাৰ মোৰ কষ্ট উপাৰ্জিত ধন অসম গ্ৰামীণ বিকাশ বেংকৰ কিমান সুৰক্ষিত, এনেহলে বেংকসমূহত কিমান বিশ্বাসযোগ্যতাৰে ল'ব গাঁৱৰ সহজ সৰল সাধাৰণ ৰাইজে। এই ঘটনাটোক লৈ এতিয়া সমগ্ৰ আলগাপুৰত চাঞ্চল্যৰ সৃষ্টি হৈছে বুলি জানিব পৰা গৈছে। শিলচৰৰ পৰা সামিৰুল লকৰৰ ৰিপৰ্ট, PI নিউজ। এই খবৰটো দি মই নৱজ্যোতি কলিতাই বিদায় মাগিছোঁ। চাই থাকিব PI নিউজ, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে। লগতে জনাওঁ আপোনালোকে বেংকত যোৱাৰ আগতে নিজৰ নিজৰ একাউণ্টৰ হিচাপ অতি সঠিক ৰূপত ৰাখক আৰু বেংকৰ একাউণ্ট বহী সদায় আপডেট ৰাখক।